এই ভিডিঅ'টোলৈ মন কৰক এমজি ভিকে ভানুৰ ভিডিঅ' এইটো দুখিয়াটো কংগ্ৰেছে বুজি পায় কংগ্ৰেছ দলেহে বুজি পায় এইবাৰটো ঘৰ নিবাৰণ হ'ব ভাই খচাই হ'ব যেন খচাই ভানুৰ সমৰ্থনত এইদৰে এটা ভিডিঅ' সম্প্ৰচাৰ হৈছে তেজপুৰত কৃষকৰ চিন্তা মহিলাৰ সুৰক্ষা কৃষকৰ চিন্তা মহিলাৰ সুৰক্ষা ভানুৱে আমাৰ পূৰণ কৰিব আশা এই ভিডিঅ'টোৰ জৰিয়তে চাহ শ্ৰমিকৰ কাষলৈ যাবলৈ চেষ্টা কৰা হৈছে শিক্ষাৰ উন্নতি যদি আমাক লাগে গ্ৰামোন্নয়ন যদি লাগে অনুৰোধ জনসভাত সকলোৱে ওলাই আহি ভোট জিকাই যেন ভানুকে এয়া ঢেকীয়াজুলিত দেখা গৈছিল ভানুৱে নিৰ্বাচনী প্ৰচাৰ চলাইছে ঢেকীয়াজুলিত পল্লৱ লোচনক ৰাজহুৱা সভাত ভানুৰ আক্ৰমণ চাহ শ্ৰমিকৰ বাবে আপুনি কি কৰিছে চাহ শ্ৰমিকৰ ঘৰলৈ আপুনি কেইদিন গৈছে निर्वाचन आगते श्रमिकों घर हुए पहले बात करने बात बनाबो पर निर्वाचन हमें बात दिख रहे आपने कहते पर कोई पहले श्रमिकों 2 बছর और 10 माह मंत्री सब सर अपने असले सर आपने बुझिए सुनो मंत्री तक हमें कोन श्रमिकों घर हुए पहले बात काय पहले ताते राशि हुई पहले टाका पर पैसे नहीं सर आपने उनको तो कोई पिले थियो है पिले आपको मोर पक्के थियो है पिले आपको मोर राइज और हमसे जीरो ले आपने मंखा बोले इतिया खाई से मोई बाबू आपने ये तो काम करेगा नवाले अपने काम अपनी सर एक काम अपनी करी हो अपना निमान बेटे नहीं दिल्ली कोई मिले हमको तिया हुए मिले आपको मोर समस्या क्षेत्र आपने वो समस्या नहीं से তাৎপৰ্যপূৰ্ণভাৱে এই ৰাজহুৱা সভাখনত ভানুৱে সাংসদ হিচাপে পল্লৱ লোচন দাস যোগ্য নহয় বুলি মন্তব্য কৰে মোৰ ভাল নাম ছুটি নাম আছে সুন্দৰ নাম সকলোকে আনন্দ দিয়া নাম তেনেকুৱা নাম মোৰ আছে আৰু মোৰ কাম रोटी फुटी खाई था और तो पकाई था मिसा का कोई था और आपको पंखो कर दी वो नाम सुंदर नाम बोला इतना राइजर बिचारे राइजर नाम लगे या काम लगे উল্লেখযোগ্য যে তেজপুৰত ভানু আৰু পল্লৱ লোচন দাসৰ মাজত শেহতীয়াভাৱে যথেষ্ট বাকযুদ্ধ চলিছে ঢেকীয়াজুলিৰ পৰা ভাস্কৰ ডেকা DY365